অতীতটো আসলে অতীততে থাকি লাগে এপিএসসি ক্রেক করিবর কারণে মেধাবী হওয়াটো প্রয়োজন নেকি বাৰু ডেফিনেটলি কারেন্ট অ্যাফেয়ার্স তো এটা ডাঙৰ ফ্যাক্টর প্লে করে এসপিএম ৰ আপোনাৰ এই যাত্ৰাত অবদান কেনেকুৱা ধৰণৰ আছিলে ফৰ জি হয় ভালৰ কাৰণে হয়তো এটো মানে জি হয় মানে পজিটিভলি ল'ব লাগে আৰু আপুনি ক'ব বিচাৰিছে যে প্ৰশিক্ষণ নোলোৱাকৈ মানে এপিএসসি ক্রিয়েট কৰিব পাৰি নমস্কাৰ এসপিএমৰ অন্য এক আলাপলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমাৰ মাজত উপস্থিত আছে এনে এজন ব্যক্তি যিজন ব্যক্তিয়ে অসম লোকসেৱা আয়োগৰ পৰীক্ষাত এবাৰতে সুফল লাভ কৰিবলৈ সক্ষম হ'ল প্লাৱনদা আপোনাক পোনপ্ৰথমে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আৰু বাকী ঠিকেই আছে ভালে আছে কাম বন কেনেকুৱা চলিছে চাৰ্ভিছত এতিয়া ভৰি দিছোঁ যিহেতু চেফলি চাৰ্ভিছত কৰি আছোঁ তো হে চলি আছে প্লাৱনদা আজি আপোনাৰ ওচৰলৈ আহিছোঁ বহুত কথা পাতিম আমি আৰু আমাৰ ষ্টুডেণ্টো আপোনাৰ পৰা বহুত কথা শিকিবলগীয়া আছে তেওঁলোকৰ কিছুমান প্ৰশ্ন আছে আমি সুধিবলৈ চেষ্টা কৰিম আমি জানিবলৈ চেষ্টা কৰিম প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপুনি অসম লোকসেৱা আয়োগৰ এতিয়া কৰ্মৰত এটা পৰিচয় আছে তাত কিন্তু আপোনাৰ মই এডুকেশ্যন বেকগ্ৰাউণ্ডৰ পৰা আদিকে কৰি আপোনাৰ ঘৰ ক'ত আৰু আপোনাৰ মা দেউতাৰ নাম কি সেইখিনি জানিব বিচাৰিম হয় মই এডুকেশ্যন মই মোৰ ছায়েন্স ষ্ট্ৰীমত মই ক্লাছ টুৱেলভ পাছ কৰিছিলোঁ আৰু তাৰপিছত মই বি ই কৰিলোঁ চিভিল ইঞ্জিনিয়াৰিঙত তাৰপিছত মই তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা এম বি এ কমপ্লিট কৰিছিলোঁ 2018ত তাৰপিছত মোৰ ঘৰ হ'ল মানে অৰিজিনেলি মই যোৰহাটৰ হয় বাট তাৰপিছত মানে মা পাপাহঁত ইয়াতে ছেটেল হ'ল তো মই নিজকে গুৱাহাটী বুলি কওঁ আৰু যিহেতু ইয়াতে মই নিজে জন্ম হৈছোঁ আৰু মই ইয়াতে ডাঙৰ দীঘল হৈছোঁ তো মই নিজকে গুৱাহাটী বুলি কওঁ আৰু আৰু আপুনি বৰ্তমান অসম লোকসেৱা আয়োগৰ কোনটো বিষয়ত কাম মই শ্ৰম কল্যাণ বিভাগত শ্ৰম পৰিদৰ্শক হিচাপে মই কাম কৰি আছোঁ হয় প্লাৱনদা এনেকুৱা কেতিয়াবা হয় নেকি যে মানে অতীতলৈ ঘূৰি যাবলৈ মন যায় নেকি আপোনাৰ নাযায় কাৰণ অতীতটো আচলতে অতীততে থাকিব লাগে অতীতত যোনখিনি আমি এক্সপিৰিয়েঞ্চ আমি গোটাওঁ সেইখিনি আমাক হেল্প কৰে ইন ফিউচাৰ ডিচিশ্যন ল'বলৈ মোৰ যোনটো অতীত আছিলে মই বহুত প্ৰাউড হয় মই যিখিনি কাম কৰিছিলোঁ মই ইয়াতে জনাব বিচাৰিছোঁ মই আগতে আৰ্টিষ্ট মেনেজমেণ্টত মই কাম কৰিছিলোঁ আৰ্টিষ্ট মেনেজমেণ্টত মই আপোনাৰ অংগৰাগ পাপন মহন্ত শংকুৰাজ কোঁৱৰ নীলোৎপল বৰা তেওঁলোকৰ মেনেজমেণ্টত মই কাম কৰিছিলোঁ আৰু সিহঁতৰ পৰা মই যথেষ্ট শিকিব পাইছিলোঁ ইমান ডাঙৰ ডাঙৰ মানুহ সিহঁতৰ লগত কাম কৰিব পোৱাটোৱে মই বহুত ডাঙৰ ভাগ্য বুলি ভাবোঁ আৰু বহুত মই সৰু সৰু কথা লাইফৰ বহুত মানে শিকিব পৰা যায় আৰু সেইখিনি ডেফিনেটলি মোক এজ এ পাৰ্চন গ্ৰ' কৰিবলৈ বহুত হেল্প কৰিছে মানে অতীতৰ আপোনাৰ এনেকুৱা কিবা মুহূৰ্ত আছে নেকি যিটো আপোনাৰ বহুত বেছি ভাল লাগে অতীতৰ মই যদি মই তেনেকৈ কওঁ মোৰ এইটোৱে ভাল লাগে যে অংগৰাগ পাপন মহন্তৰ লগত মই ইমান আগতে মানে এজ এ আগতে এজ এ অডিয়েঞ্চ মই তেওঁৰ শ্ব' চাইছিলোঁ তাৰপিছত তেওঁৰ লগত একেলগে কাম কৰিব পোৱাটো সেইটো মোৰ এটা মানে সৌভাগ্য বুলি ভাবোঁ সেইটোকে সেইটোৱে মই এজ এ মেমৰি মই ৰাখিব খোজোঁ আৰু হয় আপোনাৰ ঘৰত কোন কোন আছে মোৰ ঘৰত মা আছে পাপা আছে আৰু ভাইটি আছে ভাইটি এ চিত এবাৰ ফাইনেল ইয়াৰ হয় এতিয়া আমি অকণমান বেলেগ টপিকলৈ আহোঁ যিহেতু আপুনি অসম লোকসেৱা আয়োগৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিলে সুফল লাভ কৰিবলৈ সক্ষম হৈছিলে সেই যাত্ৰাটো কেনেকুৱা আছিলে কেনেদৰে আগবাঢ়িছিলে আপুনি হয় তো প্ৰথমতে মই যিহেতু ক'লোৱেই মই কমপ্লিটলি এটা বেলেগ ফিল্ডৰ পৰা আহিছোঁ তাৰপিছত মই মোৰ লগৰ এটাই ক'লে মানে যিহেতু মানে মোৰ মই প্ৰথমতে ইয়াতে এইটো ক'ব বিচাৰিছোঁ মোৰ চিভিল ছাৰ্ভিচলৈ মন কেনেকৈ গ'ল তো আমি 2019ত পাপনদাৰ লগতে তেতিয়া আমি আসাম ফৰ আসাম বুলি এটা কনচাৰ্ট কৰি আছিলোঁ বম্বেত তো তেতিয়া আমি অসমৰ কাৰণে যোনখিনি মানে তেতিয়া অসমত ফ্লাড বহুত বেয়াকৈ এফেক্ট কৰিছিলে আৰু তেতিয়া আমি এটা কনচাৰ্ট পাতিছিলোঁ তাতে বিশাল দাদলানী শেখৰ ৰাও জিয়ানী হৰ্ষদীপ কৌৰ পাপনদাটো আছিলে তেনেকৈ আমি গোটেইখিনি এটা শ্ব' পাতিছিলোঁ তো সেইখিনি আপুনি এটা ফাণ্ড ৰেইজ কৰিছিলোঁ সেই ফাণ্ডখিনি আমি তেনেকৈ পাপনদাৰ যোনটো এন জি অ' আছে আৰ্টফুল ফাউণ্ডেশ্যন তো তেনেকৈ আমি গোটেই মানে বান সাহাৰ্য দিবলৈ আমি প্ৰচেষ্টা চলাইছিলোঁ তো তেতিয়া মোৰ এটা মন গ'ল মই যদি মোৰ মানে এইটো যদি কৰিব পাৰোঁ মই আৰু যদি কিবা কৰিব পাৰোঁ অসমৰ কাৰণে বা নিজৰ ছ'চাইটিখনৰ কাৰণে চ' তেতিয়া মোৰ মন মেলিলে যে চিভিল ছাৰ্ভিচ এটা ৱে আছে যোনটো দি মই মানে ছ'চাইটিখনক এটা কিবা এটা হিচাপ মানে অংশ এটা মই ঘূৰাই দিব পাৰোঁ তাৰপিছতে মই ভাবিলোঁ এইটো কিবা কেনেকৈ প্ৰিপেয়াৰ কৰিব পৰা যায় কাৰণ মই এইটো বস্তু ক্লিয়াৰ আছিলোঁ যে মই এবাৰ দিম আৰু এবাৰতে ক্লিয়াৰ কৰিব লাগিব এইটো মানে মোৰ আগৰ পৰাই আছিলে হয় তো তাৰপিছত চেলেঞ্জ হিচাপে নহয় মোৰ এটা ইচ্ছা আছিলে মানে সেয়া মানে এবাৰ হ'লেও ট্ৰাই কৰি চাব ইচ্ছা আছিলে আৰু এবাৰ ক্লিয়াৰ হ'লে ভাল আৰু যদি নহ'লেও মই তেতিয়াহ'লে মই বেলেগ প্লেন কৰিলোঁ হয় আৰু বাট সেয়া যিহেতু ক্লিয়াৰ হৈ গ'ল
তো ক্লিয়াৰ হ'ল। মোৰ প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট একদম হৈছিলে কাৰেণ্ট এফেয়াৰ্ছৰ পৰা। মই SPM ইউটিউব চেনেল ষ্টাৰ্ট কৰিছিলোঁ আৰু তাতে সতীজ ছাৰে নিউজ পেপাৰ এনালাইচিছ কভাৰ কৰিছিলে। তো মোৰ ভিডিঅ'কেইটা চাই ফেলে ইমান ভাল লাগিল, ভাল লাগিল এজ ইন দ্য চেন্স দেট এটা ইমান টান টপিক এটা ছাৰে বহুত ইজিলি মানে কভাৰ কৰি দিয়ে। চ' সেই বস্তুটো মানে মোক কেটছ কৰিলে আৰু তাৰপিছত মই তেনেকৈ ছাৰক লগ ধৰিলোঁ, কথা পাতিলোঁ, ছাৰে মই বুজালে মানে কেনেকৈ কৰিব পৰা যায়, কাৰণ এইটো বস্তুটো এদিনত নহয় বা একমাহত নহয়, তো এটা এটা প্ৰচেছ হয়। তো সেয়া তেনেকৈ আগবাঢ়িলোঁ, ছাৰহঁতৰ লগত মই জড়িত হ'লোঁ, তেনেকৈ মোক ছাৰহঁতে গাইডেঞ্চো দিলে, তেনেকৈ মোৰ প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট হৈছিলে আৰু। আপোনাৰ বহুত কষ্ট কৰিব লগা হৈছিলে সেই, কাৰণ এইটো এটা ইমান সহজো নহয় যদিও, ইমান মানে ইমান টান নহয় যদিও ইমান সহজো নহয়। গতিকে আৰু এটা কথা সুধিব বিচাৰিছোঁ, মানে এই পৰীক্ষাটো দিবৰ কাৰণে, APSC ক্ৰেক কৰিবৰ কাৰণে মেধাৱী হোৱাটো প্ৰয়োজন নেকি বাৰু? মই নাভাবোঁ, কাৰণ মেধাৱী হোৱাটো এটা বেলেগ বস্তু আৰু কনচিষ্টেণ্ট হোৱাটো এটা বেলেগ বস্তু। মানে মই ভাবোঁ যে কোনোবাই যদি ছিক্স আৱাৰ্চ, ফাইভ টু ছিক্স আৱাৰ্চ ডেইলি যদি মানে টাইম দিব পাৰে, মই ভাবোঁ এইটো ইনাফ হয়। অভিয়াছলি এতিয়া কোনোবাই বহুত বেছিকৈ দিয়ে বা কোনোবাই কম দিলেও হৈ যায়, বাট মানে মই ভাবোঁ যে কনচিষ্টেণ্ট হ'ব লাগে। যদি মানে মই 5 ঘণ্টাকৈ পঢ়িছোঁ, সদায় 5 ঘণ্টাই দিব লাগে, বাট সেইটো মানে বস্তুটো কমি আহিব নালাগে। যদি কনচিষ্টেঞ্চি যদি মেইনটেইন কৰিব পাৰে, হাৰ্ডৱৰ্কটো লগত থাকিবই আৰু ডেডিকেশ্যন থাকিব, তো মই ভাবোঁ এইটো ডেফিনেটলি এইটো কৰিব পৰা যায়। হয়, আৰু এনেকুৱা নেকি, মই বেলেগ প্ৰশ্ন এটালৈ আহিছোঁ, আকৌ লোকসেৱা আয়োগৰ আমি কেনেদৰে আপুনি জাৰ্ণি কৰিছিলে তাৰ আমি সুধিম, কিন্তু এটা কথা মোক সুধিব মন গৈছে কি হয়, যিহেতু আপুনি পাপনদাৰ লগত কাম কৰিছিলে বুলি কৈছিলে, কেতিয়াবা পাপনদাই যেতিয়া গীটাৰলৈ গান গাই আছিলে তেতিয়া গান গাব মন গৈছিলে নেকি আপোনাৰ? নাই নাই, মই জানো মই নিজে গান গোৱাত বহুত বেয়া, তো মই সেইটো মই কেতিয়াও এটেম্প্ট নাই কৰা আৰু নকৰোঁ কেতিয়াও। তো হয় মোৰ সেই মানে যোনখিনি মেনেজমেণ্ট কামখিনি ষ্টাৰ্টিং ফ্ৰম লজিষ্টিক্স, প্ৰডাকশ্যন, মাৰ্কেটিং, সেই কামখিনি মোৰ ভাল লাগিছিলে। তাৰ বাহিৰে বেলেগ কিবা কোনোবাই ধৰি লওক কবিতা লিখে, কোনোবাই ছবি আঁকে, কোনোবাই ডান্স কৰি ভাল পায়, আপুনি কি ভাল পাইছিলে? মোৰ ডান্সত মোৰ চখ আছিলে মোৰ কলেজ লাইফৰ পৰা। মই ইনফেক্ট বহুত মই কম্পিটিশ্যনত মই পাৰ্টো লৈছিলোঁ, তেজপুৰ ইউনিভাৰ্চিটিত কৰিছিলোঁ, তাৰপিছত তো মই ছেকেণ্ড প্ৰাইজ পাইছিলোঁ যোনটো আমাৰ এনুৱেল মিট হয়। চ' ডান্স এটা এজ এ হবি মোৰ ডান্স আছে হয়, বাট কেতিয়া এজ এ মানে প্ৰফেশ্যন কেতিয়াও মোৰ মানে নিমিল কিছুমান বস্তু আৰু। তো হেয়া মানে ডান্সটো এজ এ হবি আছে মোৰ। অঁ, মই এইখনতে কথা এটা সুধিম দেই, মানে আপুনি ডান্স কৰিছিলে, মেনেজমেণ্ট কৰিছিলে, চ' কালচাৰেল লাইনতো আপুনি জড়িত হৈ আছিলে, তাৰপিছত আপুনি APSC একেবাৰে ক্ৰিয়েট কৰিছে, মানে প্ৰথম দিয়ে সুফল লাভ কৰিবলৈ সক্ষম হৈছে ক'ব লাগিব কিন্তু। আৰু এটা কথা আৰু সুধিব বিচাৰিছোঁ যে মই মানে কি হয়, কিছু ষ্টুডেণ্টৰ কথালৈ যাওঁ, মই ষ্টুডেণ্টৰ প্ৰশ্নলৈ আহিছোঁ এইবাৰ। কিছুমানে কি হয় SSCত আপোনাৰ দ্বিতীয় স্থান লাভ কৰে বা SSCত তৃতীয় স্থান লাভ কৰে, কিন্তু ডিগ্ৰীত 58% লৈ পেলাই পাছ কৰে, কিন্তু তেওঁলোকো এটা মন থাকে, তেওঁলোকো ভাবে যে অঁ মই পৰীক্ষাটো দিওঁ, কিন্তু তেওঁলোকে ইচ্ছা কৰিও মানে বহি যায় বা ৰখি যায়। তেওঁলোকক আপুনি কি ক'ব? মই এইটো ক'ব খুজিম যে বহুতৰ এটা ভুল ধাৰণা আছে যে ডিগ্ৰীটো বহুত হাই মাৰ্কছ লাগে, বাট কথাটো হ'ল যে মানে যোনটো কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হ'ব লাগে, মানে মাৰ্কছটো মানে মেটাৰ নকৰে বুলি ভাবোঁ মানে, বাট কাৰণ বহুতে ভাবে যে ফাৰ্ষ্ট ডিভিজন পাবই লাগিব তেতিয়াহে APSC দিব পাৰি, বা তেনেকুৱা নহয়, জাষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰীটো থাকিব লাগে আৰু তাৰপিছত তাৰপৰা তাৰপিছত যোনখিনি প্ৰচেছ সেইখিনি আপোনাৰ নিজৰ ওপৰত, হাৰ্ডৱৰ্কখিনি থাকিব আৰু তাৰ বাহিৰে আপুনি HSCত বা ডিগ্ৰীত হাই মাৰ্কছ পাইছে বা ল' মাৰ্কছ পাইছে সেইটো একো মেটাৰ নকৰে। যি মেটাৰ কৰিব আপুনি সেই প্ৰিপেৰেশ্যন টাইমত কেনেকৈ আপুনি টাইম ডেডিকেট কৰিছে, কেনেকৈ প্লেন কৰিছে বস্তুখিনি, কেনেকৈ ৰুটিনটো মানে বনাইছে, সেইটো ওপৰত বেছি মেটাৰ কৰে। হয়, আৰু এটা কথা শুনিম, হেৰি আপুনি মানে যেতিয়া প্ৰস্তুতি চলাই আছিলে পৰীক্ষাটোৰ কাৰণে কিমান সময় দিছিলে পঢ়াৰ ক্ষেত্ৰত? মোৰ তেনেকুৱা ফিক্স নাছিলে, মই যেতিয়াই মই ফ্ৰী টাইম পাইছিলোঁ সেইটো মই ইউজ কৰিবলৈ মই ট্ৰাই কৰিছিলোঁ। আৰু তেনেকৈ ক'ব গ'লে হয় মোৰ ডেইলি 6 to 7 hours মানকৈ ধৰিব পৰা যায় আৰু। আৰু বিশেষ প্ৰশিক্ষণ কিবা লৈছিল নেকি? বিশেষ প্ৰশিক্ষণ হয় মই তাকে মই SPMৰ কথা কৈ আছিলোঁ, তো ছাৰহঁতৰ লগত জড়িত হৈছিলোঁ। তো ছাৰ প্ৰথমতেতো মোৰ যোনখিনি বেছিক ফাউণ্ডেশ্যন ছাবজেক্টছ লাইক পলিটি, হিষ্ট্ৰী, জিঅ'গ্ৰাফি, ইকনমিক্স, সেইখিনি মই গোটেই বেছিক ফাউণ্ডেশ্যনখিনি মই বনাইছিলোঁ। তাৰপিছত যেতিয়া প্ৰিলিমছ মানে ওচৰত আহিলে এটা ক্ৰেছ কৰ্চ এটা ল'লোঁ, তো ক্ৰেছ কৰ্চত আপোনাৰ মানে লাইক প্ৰিভিয়াছ ইয়াৰ্ছ পেপাৰ্ছ সেইবোৰ ছল্ভ কৰিছিলোঁ, ছাৰহঁতেও বহুত ভালকৈ গাইড কৰিছিলে আৰু তেনেকৈ মোৰ প্ৰিলিমছটো মানে ক্লিয়াৰ হৈছিলে। আৰু যিহেতু আপুনি ক'লে যে প্ৰশিক্ষণ লৈছিলে, চ' মই এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ যে SPMৰ আপোনাৰ এই যাত্ৰাত অৱদান কেনেকুৱা ধৰণৰ আছিলে?
তাকে মই বহুত ডাঙৰ ৰোল প্লে কৰে এছ পি এমে, কাৰণ মানে মই এবাৰতে ওলোৱা মানে এটা কণ্ট্ৰিবিউশ্যন ছাৰহঁতৰ ডেফিনেটলি আছে। বিকজ আফটাৰ প্ৰিলিমছ মেইনছত ছাৰহঁতে স্পেচিয়েলি আমাৰ লগত ইমানকৈ লাগিছিলে, মই এতিয়া কওঁ যে সত্যজিত ছাৰে, মই পল ছায়েন্সৰ আছিলোঁ মোৰ অপশ্যনেল, তো পল ছায়েন্সত ছাৰে আমাতকৈ বেছিকৈ কষ্ট কৰিছে আমাৰ লগত। তো এইটোৱে কওঁ যে ছাৰক এজ এ ইনস্পিৰেশ্যন লৈ পেলাই আমি এইটো ভাবোঁ যে ছাৰে যদি আমাৰ কাৰণে এইখিনি কৰিব পাৰিছে, আমি ইয়াতকৈ কিয় বেছি কষ্ট কৰিব নোৱাৰোঁ। সেইটো এটা বহুত ডাঙৰ ইনস্পিৰেশ্যন। আৰু আমাৰ লগত যেনেকৈ গাইড কৰিছে ছাৰে, ৰাতি কেতিয়াবা 9টা বজাত বা 10টা বজাত ডাউট ওলালেও আমি ছাৰক ফোন কৰিব পাৰোঁ, সেই সেই মানে লিবাৰ্টিটো ছাৰে আমাক দিছিলে। তো সেয়া সেই গাইডেঞ্চখিনি ডেফিনেটলি এইটো বহুত ডাঙৰ ফেক্টৰ প্লে কৰে। মই এবাৰ আহোঁ সেইসকল মধ্যবিত্ত বা দুখীয়া ছাত্ৰ ছাত্ৰীৰ কথালৈ। কি হয়, কিছুমানে সাহস কৰে, মানে আৰ্থিক দুৰৱস্থা হ'লেও তেওঁলোকে সেই এক্সামটো দিব বিচাৰে বা দিবলৈ তেনেকৈ দিয়েগৈ, আৰু কিছুমানে কি হয় আৰ্থিক দুৰৱস্থাৰ কাৰণে থমকি যায়। তেওঁলোকক আপুনি কি ক'ব? মই নাভাবোঁ এইটো কেতিয়াও এটা হিণ্ড্ৰেঞ্চ হ'ব পাৰে, কাৰণ আমাৰ আগত বহুত এক্সাম্পল আছে যোন মানে আৰ্থিক এনেকুৱা পৰিস্থিতিৰ পৰা আহিও মানে এইটো এক্সাম ক্ৰেক কৰিছে। চ' মই এইটো কেতিয়াও নাভাবোঁ যে এইটো এটা হিণ্ড্ৰেঞ্চ হ'ব পাৰে, কাৰণ মই নিজে মানে বহুত ইনস্পিৰেশ্যন আছে যোনে মানে এইটো এক্সাম মানে বহুত বেয়া অৱস্থাৰ পৰা আহি হ'লেও ক্ৰেক কৰিছে। চ' আল্টিমেটলি এট দ্য এন অফ দ্য ডে হোৱাট মেটাৰ্ছ ইজ ডেট মানে যোনখিনি ডেডিকেশ্যন, হাৰ্ডৱৰ্ক, এইটো থাকি মানে আপুনি আপোনাৰ আৰ্থিক অৱস্থা ভাল বা বেয়া, এই ডেডিকেশ্যন হাৰ্ডৱৰ্কটো থাকিব লাগিব। সেই দুটা বস্তু থাকিলে মই নাভাবোঁ কোনো ফিল্ডত, অকল এইটো ফিল্ড বুলি নহয়, এটা হিণ্ড্ৰেঞ্চ হ'ব পাৰে। তেওঁলোকক কেনেধৰণে আগবাঢ়ি যাবলৈ আপুনি পৰামৰ্শ দিব? হয়, মই এইটো ক'ব খোজোঁ যে হয় কিছুমান কথাত বহুত লিমিটেশ্যন আছে সিহঁতৰ, নোহোৱা নহয়, বাট ডেফিনেটলি মই ইনফেক্ট আমাৰ বেটছত যেতিয়া মই কোচিং কৰি আছিলোঁ, তো তেতিয়া ছাৰহঁতে যোনখিনি জেনুইন কেণ্ডিডেটছ হয় ছাৰহঁতে সিহঁতক ইকুৱেলি ইম্পৰ্টেঞ্চ দিছিলে, আৰু ছাৰহঁতৰ কেপাচিটিত যিমান পাৰে মানে ৰিলেক্সেশ্যন দিব ট্ৰাই কৰিছিলে। চ' ডেফিনেটলি মানে সিহঁতৰ কাৰণে কেতিয়াও হেণ্ড্ৰেছ নহয়, আৰু সিহঁতে এতিয়া নিউজ পেপাৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছ ডেফিনেটলি আজিকালি ইউটিউবত বহুত এভেইলেবল হয়, তো সেয়া তেনেকৈ বস্তুখিনি আগবাঢ়িব পৰা যায় আৰু। আৰু আপুনি ক'ব বিচাৰিছে যে প্ৰশিক্ষণ নোলোৱাকৈ মানে এ পি এছ চি ক্ৰিয়েট কৰিব পাৰি? হয়, ডেফিনেটলি ডেফিনেটলি বহুতে কৰিছে, ইনফেক্ট আগতেতো এতিয়াহে বেছিকৈ হৈছে, তো ডেফিনেটলি আগতে বহুতে কৰিছে। এইটো একচুৱেলি ভেৰি কৰে, মানে মই লৈছিলোঁ ইন দ্য চেন্স ডেট মোৰ এবাৰতে ওলাব আছিলে, বা বহুতে এনেকুৱা বহুত এনেকুৱাও আছে প্ৰশিক্ষণ মানে নোলোৱাকৈও এবাৰ ওলাইছে। তো মই এইটো কেতিয়া নকওঁ যে এইটো ল'বই লাগিব, বাট ইয়া ইট ডেফিনেটলি হেল্পছ ইন দ্য চেন্স ডেট মানে এটা ডাইৰেকশ্যন এটা মানে প্ৰভাইড কৰে, যোনটো কোচিংটো নল'লে মানে কিছুমান বেছি অদৰকাৰী মানে বস্তু পঢ়িব লগা হয়, সেই যোনটো নপঢ়িলেও হৈ যায় এইটো এক্সামৰ কাৰণে। তো সেই গাইডেঞ্চটো লাগে একচুৱেলি, সেই মেণ্টৰশ্বিপটো লাগে, তো ডেফিনেটলি এইটো এটা এক্সট্ৰা এটা এজ এটা মানে প্লে ডেফিনেটলি কৰে। আৰু এটা কথা মই মন কৰিছোঁ, বা এইটো ছাত্ৰ ছাত্ৰীসকলৰ মনৰ মাজতো হয়, কিছুমানে এনেকুৱা হয় কলা শাখাত পঢ়ে, কিছুমানে মানে এইচ এছ এল চি পাছ কৰিবলৈ কলা শাখাত পঢ়ে বা বিজ্ঞান শাখাত পঢ়ে বা বাণিজ্য শাখাত পঢ়ে। কিছুমান এনেকুৱা হয় যে বাণিজ্য শাখা আৰু মানে বিজ্ঞান শাখাৰ ষ্টুডেণ্টে ভাবে এইটো মোৰ বিষয় নহয়, মই এইটো দিব নোৱাৰিম, সেই বিষয়ে আপুনি কি কয়? হয়, মই নিজেও ছায়েন্স ষ্ট্ৰীম আছিলে মোৰ, তো মই নাভাবোঁ এইটো হিণ্ড্ৰেঞ্চ হ'ব পাৰে, কাৰণ মই নিজে ছায়েন্স ষ্ট্ৰীমৰ পৰা আহি পেলাই মোৰ অপশ্যনেল মই লৈছোঁ পলিটিকেল ছায়েন্স, সেইটো মোৰ কাৰণে এটা কমপ্লিটলি নতুন ছাবজেক্ট, একেবাৰে মানে নতুন ছাবজেক্ট। প্ৰথমতে ময়ো ভাবিছিলোঁ মই পঢ়িব পাৰিমনে নোৱাৰিম, বাট সেই ইণ্টাৰেষ্টটো ডিপেণ্ড কৰে, যদি সেই ছাবজেক্টটোৰ ওপৰত যদি ইণ্টাৰেষ্ট আছে, যদি আপুনি যদি প্ৰচেছটো এনজয় কৰিছে, মানে এই গোটেই প্ৰচেছটো এক্সামৰ এইটোৱে হয় যে যদি আপুনি প্ৰচেছটো এনজয় কৰিছে, তো তেতিয়াহ'লে ডেফিনেটলি এইটো মানে আগবাঢ়িব পৰা যায়, মানে সেই প্ৰচেছটো এনজয় কৰিব লাগে। আপুনি এনেকৈ ল'ব নালাগে যে তেতিয়া মানে প্ৰেছাৰটো বিল্ড হয় যে মই পাৰিমনে নোৱাৰিম, আকৌ মই এইটো নোৱাৰিলে কি হ'ব, সেয়া মানে প্ৰেজেণ্টত থাকি পেলাই এনজয় কৰিব লাগে, যোনখিনি বস্তু আপোনাৰ কণ্ট্ৰলত আছে সেইখিনিত কৰিব লাগে, আৰু বাকীখিনি যোনটো ৰিজাল্ট হয় সেইটো মানে নিজে নিজে মানে লৈ ল'ব আৰু। হয়, আৰু প্লাৱন দা, আপুনি যেতিয়া প্ৰস্তুতি চলাই আছিলে তেতিয়া কেনেকুৱা ধৰণৰ কেনেকুৱা বিষয়ৰ কিতাপ অধ্যয়ন কৰিছিলে, আৰু কেনেকুৱা ধৰণৰ বিষয়ৰ কিতাপ অধ্যয়ন কৰাটো আপুনি ভাবে মানে ভাল বুলি ভাবে আপুনি? ফাৰ্ষ্টলি মই কাৰেণ্ট এফেয়াৰ্ছক আজিকালি যোনটো মানে পেটাৰ্ণ হৈছে, তো কাৰেণ্ট এফেয়াৰ্ছত বহুত বেছি মানে ইম্পৰ্টেঞ্চ দিয়ে, হয়, তো ডেফিনেটলি কাৰেণ্ট এফেয়াৰ্ছটো এটা ডাঙৰ ফেক্টৰ প্লে কৰে। তো মই ইউটিউব চেনেলৰ মই গোটেই যোনখিনি ডেইলি এনালাইচিছ সেইখিনি গোটেইখিনি কৰিছিলোঁ, তাৰোপৰি মই আমাৰ যোনখিনি নোটছ ছাৰহঁতে প্ৰভাইড কৰিছিলোঁ সেইখিনি বহুত থাৰলি মানে ফ'ল' কৰিছিলোঁ,
মই বেছি বহুত বেছি পঢ়া নাছিলোঁ, মানে মোৰ যোন চ'ৰ্চখিনি মই লিমিটেড ৰাখিছিলোঁ সেইখিনিয়ে ভালকৈ পঢ়ি গৈছিলোঁ। মানে বেছিকৈ পঢ়িলে কি হয়, মানে ইফালেও মানে ইফালেও অলপ পঢ়া হয় সিফালেও অলপ পঢ়া হয়, ত' মানে গোটেইখিনি অলপ অলপকৈ পঢ়া হয়। ক'ব খুজিছে যে অলপমানে পঢ়ক, সেই বিষয়টোক ভালকৈ গুৰুত্ব দি পঢ়ক। মানে সেইটোৱে, মানে এতিয়া ছাপ'জ ফৰ এক্সাম্পল ইণ্ডিয়ান পলিটি, ইণ্ডিয়ান পলিটি আপুনি মাৰ্কেটত বহুত কিতাপ পাব, কিন্তু সবতকৈ ভাল কিতাপখন বা বহুতে ফ'ল' কৰে সেইখন হ'ল লক্ষ্মীকান্ত। মই এইটো কৈছোঁ যে এখন কিতাপে পঢ়ক, সেই কিতাপখন থাৰলি পঢ়ক, যাতে সেই কিতাপৰ পৰা যদি যিকোনো কুৱেশ্যন আহে আপুনি সেইটো আনচাৰ দিব পাৰে। ছেম এপ্লাইজ টু অল দ্য ছাবজেক্টছ। ত' সেইটোৱে ময়ো সেইটো ফ'ল' কৰিছিলোঁ যে মোৰ চ'ৰ্চটো লিমিটেড ৰাখিছিলোঁ, বাট সেই চ'ৰ্চখিনিৰ পৰা যি আহে সেইটোৰ উত্তৰ দিব পৰাকৈ মই তেনেকৈ অধ্যয়নটো চলাইছিলোঁ মই। আৰু আপুনি যেতিয়া এই বিষয়ত অধ্যয়ন কৰি আছিলে, এই পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছিলে, তেতিয়া আপোনাৰ ঘৰৰ পৰিৱেশটো কেনেকুৱা আছিলে আৰু ঘৰৰ পৰিৱেশটো কেনেকুৱা ধৰণৰ মানে হোৱা উচিত, মানে ঘৰৰ পৰিৱেশ কেনেধৰণে ডিপেণ্ড কৰে? ডেফিনেটলি মানে এই এইটো এটা বহুত দীঘলীয়া প্ৰচেছ আছিলে আমাৰ। এতিয়া অলপ ফাষ্ট হয় বুলি আশা কৰোঁ। আমি ফৰ্ম ফিল আপ কৰিছিলোঁ 2020 আৰু ৰিজাল্ট দিছে 2022। ত' দুই বছৰ আমি মানে এই প্ৰচেছটো আছিলে। ত' দুই বছৰ ডেফিনেটলি বহুত ষ্টেজ এনেকুৱা আহে য'ত ডিপ্ৰেশ্যন হয়, ফ্ৰাষ্ট্ৰেশ্যন হয় যে এক্সাম কিয় হোৱা নাই বা ৰিজাল্ট কেতিয়া দিব, মানে সেইবোৰ ইছ্যুছে অলপ হ'লেও ডিষ্ট্ৰেকশ্যন প্লে কৰে ডেফিনেটলি। ত' সেই টাইমটোত আপোনাৰ ওচৰ পাশৰে যোনখিনি মানুহ থাকে, ফেমিলি ছাপৰ্ট, সেই টাইমটো চবতকৈ বেছি মেটাৰ কৰে। যোনখিনি আপোনাৰ মেণ্টেল ছাপৰ্ট দিয়ে সেই ডেফিনেটলি ইট প্লেছ এ বিগ বিগ থিম। প্লাৱনা, আৰু এটা প্ৰশ্ন সুধিম মই। দেখিছোঁ এনেকৈ বহুতে APSCৰ কাৰণে প্ৰিপেয়াৰ হৈ কৰি আছে, কিন্তু তেওঁলোকে চাকৰিৰ ক্ষেত্ৰত সময় দিব পৰা নাই বা সময় উলিয়াব পৰা নাই পঢ়িবৰ কাৰণে। তেওঁলোকক আপুনি কি ক'ব, কেনেদৰে আগবঢ়াটো আপুনি বিচাৰিব তেওঁলোকক? হয়, এইটো এটা ট্ৰিকি কুৱেশ্যন, কাৰণ এতিয়া মই যোনটো কৰিছিলোঁ মোৰ অলপ ফ্লেক্সিবল আছিলে, কাৰণ মই যোনটো আৰ্টিষ্ট মেনেজমেণ্ট কৰিছিলোঁ চ'ৰ্চ থাকিলে মই পঢ়িব নাপাওঁ, বা চ'ৰ্চ যেতিয়া নাথাকে তেতিয়া মই বহুত টাইম পাওঁ। বা যদি কোনোবা ৰেগুলাৰ জব কৰি পেলাই যদি প্ৰিপেয়াৰ কৰিব খুজিছে, ত' আই থিংক এটা ভালকৈ এটা প্লেন কৰিব লাগিব, এটা ষ্ট্ৰেটেজি বনাব লাগিব যে আপুনি ৰাতিপুৱা টাইমটো ভালকৈ ইউজ কৰিব পাৰে অফিচ যোৱাৰ আগত, বা অফিচৰ পৰা আহি টাইমটো ইউজ কৰিব পাৰে। সেই এটা এটা পাৰফেক্ট প্লেন এটা বনাব লাগিব। আৰু ডেফিনেটলি এইটোৰ কাৰণে মেণ্টৰশ্বিপ এভেইলেবল আছে, ত' এজন যদি ভাল মেণ্টৰ পাই যায় ত' ডেফিনেটলি এইটো এটা ৱৰ্কেবল হয়। আৰু বহুতে ক্লিয়াৰ কৰিছেও, মানে অফিচ কৰিও ক্লিয়াৰ কৰা এক্সাম্পল আছে। এইখিনিতে আৰু এটা প্ৰশ্ন সুধিব গৈছোঁ, আপুনি কেতিয়াবা যেতিয়া আপুনি অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰি আছিলে কেতিয়াবা ভাগি পৰিছিলে নেকি, এনেকুৱা মনত প্ৰশ্ন উদয় হৈছিলে নেকি যে মই নোৱাৰিম? হয়, এইটো মোৰ নহয়, এইটো মই ভাবোঁ বহুতৰ, এইটো এই সিহঁত চব এৰি ছেইম ফেজটো দি গৈছে। ডেফিনেটলি এইটো আহে, বহুতবাৰ আহে, কাৰণ আপুনি যেতিয়া ফৰ্ম ফিল আপ কৰিলে আৰু যদি ডেটছ ওলোৱা নাই, এইটো এনেকুৱা লাগে মোৰ টাইমটো এনেই গৈ আছে যেন লাগে, যে এক্সাম মানে ক্লিয়াৰ হ'ব নে নহ'ব। ত' সেইটোৱে, আৰু সেই টাইমটোত মই মোৰ ফেমিলিক মই ক্ৰেডিট দিব খোজোঁ যে মোক ভালকৈ বহুত ছাপৰ্ট কৰিছিলে। আৰু ইয়াৰ সেই টাইমখিনি অভাৰকাম কৰিব লাগিব, আৰু সেই অভাৰকাম কৰিবলৈ মই ভাবোঁ, মই পাৰ্চনেলি মই মেডিটেশ্যন কৰোঁ, ত' মোক সেই টাইম সেই বস্তুটোৱে বহুত হেল্প কৰিছিলে। আৰু সেয়া মানে বডিটো ফিজিকেলি যদি ভাল ফিট ৰাখে ত' মেণ্টেল ডিষ্টাৰ্বেঞ্চটো বহুত কম হয়। ত' যদি আপুনি ডেইলি অলপ অলপকৈ এক্সাৰচাইজ কৰে বা য়োগা কৰে বা মেডিটেশ্যন কৰে, চ' সেইটো ডেফিনেটলি ইট হেল্পছ। বেয়া নাপাব মই কথা থাকোঁ, এনেকুৱা এটা সময়ৰ কথা আপুনি উল্লেখ কৰিব নেকি য'ত আপুনি বহুত বেছি ভাগি পৰিছিলে? মই ইমানো তেনেকৈ ভাগি পৰা নাই, বাট ডেফিনেটলি ডিপ্ৰেশ্যন হৈছিলে, ডিপ্ৰেশ্যন বুলি নকওঁ, ফ্ৰাষ্ট্ৰেশ্যন হৈছিলে মোৰ, যে ইনফেক্ট ইণ্টাৰভিউ দিয়াৰ পিছতো আমাৰ ৰিজাল্টটো বহুত 5 মাহলৈ ৰিজাল্টটো মই ৰখাই থৈছিলে। ত' মানে লাইফত মানে এটা আগবাঢ়িবলৈ মানে মানে হেৰি হৈছিল যে মানে এই মানে ৰিজাল্টটো এতিয়া ক্লিয়াৰ হ'বনে নহ'ব, কাৰণ চিয়'ৰলিটো একো ক'ব নোৱাৰি, মানে ইণ্টাৰভিউ ভাল হ'লেও বা মেইনছ ভাল হ'লেও আপুনি কনফাৰ্মলি কেতিয়াও ক'ব নোৱাৰে যে মোৰ ক্লিয়াৰ হ'ব। ত' সেয়া লাইফটো অলপমান আগবাঢ়িবলৈ মানে দিগদাৰী হৈছিল যে মানে মই বেলেগ কিবা কৰোঁ নেকি নে ৰিজাল্টটো দিয়াৰ কাৰণে ৰখোঁ, ত' সেই টাইমটোত অলপমান ফ্ৰাষ্ট্ৰেশ্যন এটা হৈছিলে। আৰু এনেকুৱা ভাৱ আহিছিলে নেকি যে মই এবাৰ প্ৰথমবাৰহে দিছোঁ, মই জানো এবাৰ পাছ কৰিম? সেইটো ডেফিনেটলি হৈছে হৈছে, বাট মোৰ এইটো মানে ইচ্ছা আছিলে যে মই এবাৰতে ওলাম, বাট ইয়াৰ এইটো হৈছে যে নোলাবও পাৰে বুলি। আৰু বহুতক দেখিছোঁ, বহুত ষ্টুডেণ্ট এতিয়াও আছে, বহুত কষ্ট কৰিছে, বহুবাৰ দিছে কিন্তু তেওঁলোকে বিফল হৈছে, তেওঁলোকক আপুনি কি জনাব? মোৰ লগৰে আছে, মানে আমি একেলগে পঢ়িছিলোঁ, তাৰ নোলালটো এইটো বহুত এটা বেয়া ফেজ হয়, কাৰণ মই বহুত ভালকৈ বুজি পাওঁ, কাৰণ মোৰ নিজৰ লগৰ আমি যোনে একেলগে পঢ়িছিলোঁ সিহঁতৰ ওলোৱা নাছিলে। ত' মই এইটোৱে ক'ব খোজোঁ, সিহঁতে এইটো এজ এ পজিটিভ চাইন ল'ব লাগে যে সিহঁতে এটা এক্সপিৰিয়েঞ্চ অলৰেডি পাই গ'ল,
তো সিহঁতে মই ভাবোঁ নেক্সট বাৰ যেতিয়া দিব সিহঁতে আৰু বেছি ভাল কৰিব সিহঁতে মই ইনফেক্ট সিহঁতে টপ ৰেংকত মই অহাটো মই বিচাৰোঁ তো এইযোৰ মানে সেয়া মানে লাইফত যি হয় ভালৰ কাৰণে হয়তো এইটো মানে যি হয় মানে পজিটিভলি ল'ব লাগে আৰু মই তেনেকৈ ভাবোঁ মানে আপোনাৰ মোৰ মন্ত্ৰটো আছিলে মই পাৰিমে মই কৰিমে হয় হয় ডেফিনেটলি এইটো বহুত ভাল কথা দেই আৰু এইবোৰ কথাই আচলতে মানে এজন মানুহক বহুতখিনি আগুৱাই নিয়ে মই বহুতক দেখিছোঁ তেনেকুৱা বহুত কাৰণ কষ্ট চবৰে হয় আৰু কোনো এটা কাম যে এনেকুৱা নহয় যে মই একেবাৰে মানে সেয়া ষ্ট্ৰাগল বস্তুটো চবৰে আছে চ' খালী চবৰে ষ্ট্ৰাগলটো অলপ বেলেগ বেলেগ হয় চবৰে একে নহয় বা ষ্ট্ৰাগলটো চবেই কৰিব লাগে হয় এতিয়া মই আৰু এটা কথা প্ৰশ্ন সুধিব বিচাৰিম কিছুমান এনেকুৱা হয় যে নিৰ্দিষ্ট সময় এটা বান্ধি লয় যে মই এবছৰত ক্লিয়াৰ কৰিম মই তিনিবছৰত ক্লিয়াৰ কৰিম তেওঁলোকে কেনেকৈ আগবাঢ়ি যোৱাটো আপুনি বিচাৰে এইটো ডিপেণ্ড কৰে এতিয়া কোনে কি লাইফত কেনে কি বিচাৰে এতিয়া এতিয়া কোনোবাই যদি একবছৰ প্ৰিপেয়াৰ কৰিম বুলি ভাবে তো ডেফিনেটলি সিহঁতে বহুত ভালকৈ লাগিবই লাগিব এইটো মানে হাৰ্ডৱৰ্ক আপুনি নিজে ভাবিলে যে মই এবছৰ ভালকৈ ভাবিবই লাগিব তো এইটো বেলেগ হাৰ্ডৱৰ্কৰ বাহিৰে বেলেগটো উপায় নাই নাই মানে আনচাৰ ৰাইটিং হওক বা যি নহওক এইখিনি প্ৰেক্টিচ কৰিবই লাগিব তাৰ আৰু তিনিবছৰত যোনে প্লেন কৰে বা সিহঁতে এইটোৱে ক'ব বিচাৰোঁ যে অঁ সিহঁতে অলপমান লিবাৰ্টি এটা ল'ব পাৰে নিজৰ যোনখিনি মানে উইক পইণ্টছ থাকে বা সেইখিনি অলপ বিল্ডআপ কৰিবলৈ অলপ টাইম এটা ল'ব পাৰে আৰু ডেফিনেটলি হয় আৰু এটা প্ৰশ্ন সুধিম মই মানে আপোনাৰ যিহেতু আপুনি এতিয়া এ পি এছ চি এজন বিষয়া ছ' আপোনাৰ সেই এটা যাত্ৰা আৰম্ভ হ'ল তাৰপিছত আপোনাৰ ব্যক্তিগত জীৱনত কিবা সাল সলনি হ'ব বুলি নিজে ভাবে নেকি এইটো এনেকুৱা ক'ব পাৰি যে আমাৰ জবটো মানে ক'ব গ'লে 24/7 জবে হয় ছানডে হলিডেজ এইফালে আহিলে চব পাহৰি যাব লাগিব বাট এই মানে পজিটিভলি চাব গ'লে আমি মই ছ'চাইটিৰ কাৰণে কাম কৰিবলৈ আহিছোঁ তো সেইটো এফেক্ট কৰিব নালাগে তো সেয়া তেনেকৈ আগবাঢ়ি যাব লাগিব যিহেতু এটা ছেল্ফলেছ ছাৰ্ভিচ হয় আমি আমাৰ ছ'চাইটিখনৰ মানে মানে ৱেলফেয়াৰ কাৰণে আছোঁ তো সেইটো ডেফিনেটলি আৰু এটা পাৰ্টিকুলাৰ ছেকশ্যন আছে যোনে আমাক চায় যে আমি সিহঁতক কিবা হেল্প কৰি দিব পাৰোঁ চ' আমি সিহঁতৰ কাৰণে যিহেতু আছোঁ তো সেইটো ভাবিব নালাগে তেনেকৈ বাট মানে ডেফিনেটলি মানে পাৰ্চনেল স্পেচটো অলপ হ'লেও মানে কম্প্ৰমাইজ কৰিব লগা হয় আৰু বাট সেইটো ডেফিনেটলি এট দ্য এন অফ দি ডে ইটছ অল এবাউট মানে হাউ ইউ বেলেঞ্চ চ' সেইখিনি প্লাৱন দাই আজৰি সময়ত কি কৰি ভাল পাইছিলে আপুনি ক'লে বা ডান্স কৰিছিলে আমুক কৰিছিলে আজৰি সময়ত কি কি কৰিছিলে ডান্স কৰিছিলোঁ আৰু মই বুকছ পঢ়ি ভাল পাওঁ তো কিতাপ পঢ়িছিলোঁ সেইখিনি বাৰু কোৱা নাই মানে তাৰ বাহিৰে চিনেমা ধৰি লওক অঁ মই ৱেব ছিৰিজ মই চাওঁ মানে ইমানো নাচাওঁ বা যোনখিনি মানে ট্ৰেণ্ডিং হৈ থাকে আৰু সেইখিনি মানে মোৰ লগৰবোৰে যেনেকৈ চাই থাকে ইয়াত কিবা এটা আহিলে ত'ত কিবা এটা আহিলে তো তেনেকৈ মোৰ শুনি শুনি চোৱা যায় মানে প্লাৱন দা এনেকুৱা হৈছে নেকি চিনেমাখন চাই নিজকে তাত বিচাৰি পাইছে নাই নাই তেনেকুৱা এতিয়ালৈ হোৱা নাই চাওঁ পাছলৈ যদি তেনেকুৱা কিবা বিচাৰি পাওঁ এতিয়ালৈ এনেকুৱা হোৱা নাই ভাল লাগিছে বহুত ভাল লাগিছে বহুত কথা আচলতে শিকিবলগীয়া আছে আপোনাৰ পৰা যথেষ্টখিনি কথা আজি আমি শিকিছোঁ দাদা মোৰ আৰু এটা প্ৰশ্ন আছিলে আপুনি মানে জীৱনত কাৰোবাক আইডল হিচাপে লৈছিল নেকি কাৰোবাক অনুপ্ৰেৰণা মই সঁচাকৈ ক'ব গ'লে মই মানে খ্ৰীষ্টিয়ান ৰণাল্ডো যোনে চবেই চিনি পায় অভিয়াছলি মই তেওঁক বহুত বেছি এইকাৰণে ফ'ল' কৰোঁ বিকজ তেওঁৰ এটা নেভাৰ গিভ আপ এটিটিউড এটা আছে আৰু তেওঁক সদায় সদায় মানে ইমান মানুহে ক্ৰিটিচাইজ কৰে ষ্টিল মানে হি পাৰফৰ্মছ এট দিছ এট দ্য বেষ্ট ইভেন ইট দিছ এইজ হি ইজ নাও 38 টপ লেভেলত পাৰফৰ্ম কৰি আছে তো তেওঁৰ পৰা মই বহুত মানে ইনস্পায়াৰ হওঁ আৰু তেওঁৰ সেই নেভাৰ গিভ আপ এটিটিউডটোৱে মোক বহুত মানে ইনস্পায়াৰ কৰে আৰু সেই যোনখিনি প্ৰিন্সিপলছ মই নিজেও মানে বহুত ফ'ল' কৰোঁ আপুনি মানে ফুটবল প্ৰেমী হয় হয় আচ্ছা আৰু এটা কথা সুধিব বিচাৰিছোঁ যে যিহেতু আপুনি ইমান ধুনীয়াকৈ কথাবোৰ কৈ আছে ইয়াৰ আঁৰত থকা ব্যক্তিজন মানে মা পাপা হয় মই ডেফিনেটলি মানে মোৰ নিজৰ যোনটো পাৰ্চনেলিটি অভিয়াছলি মানে মোৰ মা পাপাহঁতৰ মানে ক্ৰেডিট আছে গতিকে মানে এতিয়া পাপাৰ পৰা বহুত মানে শিকিব পাওঁ মাৰ পৰা শিকিব পাওঁ আৰু এতিয়া যেনেকৈ মোৰ এতিয়া আগৰ মানে পাপনদাৰ পৰা বহুত সৰু সৰু বস্তু বাট বহুত মানে দৰকাৰী বস্তু তেনেকৈ বহুত মানে শিকিব পাওঁ আৰু সেইটো কাৰণে মই গ্ৰেটফুল যে মই ইমান মানুহ এনেকুৱা মানুহ লগ পাইছোঁ এই মোৰ এতিয়ালৈ আৰু এটা কথা আৰু সুধিব বিচাৰোঁ মই যিহেতু এনেকুৱা বহুতে প্ৰিপেয়াৰ কৰি আছে প্ৰস্তুতি চলাই আছে অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ বাবে বহুতে মনতে পুহি ৰাখিছে যে মই দিম চ' তেওঁলোকক কি ক'ব আপুনি তেওঁলোকক এইটোৱে ক'ম যে সিহঁতে ভালকৈ প্লেন কৰি পেলাই আগবাঢ়িব লাগে ভয় খাব একেবাৰে নালাগে কাৰণ এইটো এচিভ কৰিব পাৰি আৰু ভালকৈ প্লেন কৰি উইথ প্ৰপাৰ মেণ্টৰশ্বিপ এণ্ড উইথ প্ৰপাৰ হাৰ্ডৱৰ্ক অভিয়াছলি দিছ কেন বি এচিভ
আৰু তেনেকৈ আগবাঢ়িব লাগে, পেনিক কৰিব নালাগে। যোনখিনি বস্তু নিজৰ কণ্ট্ৰলত নাই সেইখিনি কথা ভাবিব নালাগে, মানে পৰীক্ষা কেতিয়া হ'ব বা ৰিজাল্ট কেতিয়া দিব। যোনখিনি বস্তু নিজৰ কণ্ট্ৰলত আছে আৰু সেইটো হ'ল নিজৰ এফৰ্টটো, সেই এফৰ্টটোত ফ'কাছ কৰি পেলাই আগবাঢ়িব লাগে। হয়, ধন্যবাদ প্লাৱন দা, আজি আপোনাৰ পৰা বহুতখিনি কথা শিকিলোঁ, আপোনালোকেও দেখিছে ইমানখিনি কথা ইমান ধুনীয়াকৈ উত্তৰ দিছে। প্লাৱন দা, শেষত আপুনি কি ক'ব? হয়, মই এইটোৱে ক'ব খোজোঁ যে যোনে প্ৰিপেয়াৰ কৰি আছে বা যোনে ভিডিঅ'টো চাই আছে, ডোণ্ট গিভ আপ, মানে দিছ কেন বি এচিভড উইথ ইয়ৰ হাৰ্ড ৱৰ্ক এণ্ড অভিয়াছলি মানে মেণ্টৰশ্বিপখিনি সদায় থাকিব। যদি SPMৰ যদি আপোনালোকে ষ্টুডেণ্ট হয়, ছাৰহঁত ডেফিনেটলি আপোনালোকৰ লগত 24/7 আছে। আৰু কাৰোবাক যদি এক্সট্ৰা হেল্প লাগে আপুনি আমাকো মানে কণ্টেক্ট কৰিব পাৰে, বা মোৰ ফেল' বেষ্টমেটছ আছে, আমি ডেফিনেটলি উই আৰ ডেয়াৰ টু হেল্প ইউ। চ' অল দ্য বেষ্ট এণ্ড ডোণ্ট পেনিক।